লোক সব প্রেমের বিরোধী, আমার প্রেমত বাধা দিব নোৱাৰিব। আমার পবিত্র প্রেমে সকল সীমা অতিক্রম করে প্রেমর মেলা পাতিব, চাই থাকিব। মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া, অসম, আমার অসম মহীমুর ছাত্র সেনার আপনার ওসর থাকা কেটামান দাবি নাই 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 পাহরি করা নাই করু বুলিয়ে করেছে মই জানিবলে বাকি। কিনো থাকেও ভিতর ইমান হাই ইমানো ইম্পর্টেন্ট ব্যাগ নে আরে আপনার হিসাব শেষ হলে আপনি নিজে গুছি যাও, বুঝলেন নাই? মই যাও। হে ভগবান, কি যে টপা মানুষ সৃষ্টি করিলা। হিসাব তো করবই লাগিব, কথা কব আছে। 50 পয়সার হিসাব এটা মিলা নাই যে। ও মনত পড়িছে, ময়ে দিছিল। না না, আকো এবার ভালকে হিসাব করে লো। হিসাব পুরা মিলিলেহে মই ইয়ার পৰা যাম। ভৈরবী, তুমি আহিছা? ভৈরবী, মই জানো তুমি মোৰ ওচৰলৈ এদিন আহিবাই। তোমার বাবেই মই দিনের পিছত দিন, রাতির পিছত রাতি প্রতীক্ষা করে আছো। তুমিয়ে মোর শনি, তুমিয়ে মোর মঙ্গল, তুমিয়ে মোর বৃহস্পতি, তুমিয়ে মোর ও জ্যোতিষী ডাঙরিয়া, ও ক্যালেন্ডারের বারবু চাবলে এর ভৈরবী আপনার মোক এরি কোনোবাখিনি পালেগৈ, তাইক পাহরি যাওক। কি কলা? হ্যাঁ পাহরি যাম হৌরা, মই খাবলে পাহরি যাব পারো, উশাহ লবলে পাহরি যাব পারো, শুবলে পাহরি যাব পারো, আনকি জিয়াই থাকিবলে পাহরি যাব পারো, তথাপি মই ভৈরবীক পাহৰিব নোৱাৰো নহয়। হেৰি, নাপাহৰিলে নহব নহয়, মোলৈ চাওক, মই কিমান সহজে পাহৰি গৈছো, আপুনিও পাহৰি যাওক। ভৈরবীর নিচিনা ছোৱালী লাইফত বহুত আহিব, ছোৱালী আকাল পৰিছে নেকি? হেৰা, তোমাৰ প্ৰেম পেনপেনিয়া হব পাৰে, মোৰ নহয় নহয়, মোৰ গভীৰ, মই পাহৰিব নোৱাৰো। অ, তাৰ মানে আপোনাৰ জ্যোতিষ চৰ্চা ধপা? কি আৰু জ্যোতিষ চৰ্চা কৰিম, নিজৰে গ্ৰহ নক্ষত্ৰ কণ্ট্ৰলত ৰাখিব নোৱাৰিলো, আনক কি বুলি ক'ম? অ, তেনেহলে কি খাব? প্ৰেম। হে? প্ৰেমৰ উশাহনি গাঁৱত জীয়াই থাকিম। এ গ'ল, এ এজন গ'ল, সি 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 সি, ও প্রেমর নামত এজন গোল শেষ। হেয়া হেয়া, ভৈরবী আইছে, ভৈরবী ভৈরবী ভৈরবী, তুমি আইছা ভৈরবী? হ্যাঁ, ই সি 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 সি, ও আজিকালি নো মানুহ এনেকে প্রেমর নামত বুলিয়া হয় নে? দে তেবলাক ফালতু প্রেম দে, একদম বাকুয়া। আইও এ এদালে প্রেমত বুলিয়া হয় কোবাত খুন্দিয়া লাগে সাকে। সহ্য কৰিব নোৱাৰে, মোৰ নামটো জনপ্ৰিয় যে, সেইকাৰণে জ্বলন জ্বলিছে। তাই জ্বলে, তই পানী ঢালি ঠাণ্ডা কৰ, সেই বুলি মোক গালি পাৰিব কিয়া? অ বৰমণি, বেয়া চাই নাপাব, বুঝছে নাই? অবুজ মাইকী, কিবা এটা কৈ দিলে ধৰি নাথাকিব। ৰবচোন, আপুনিতো মোক বিচাৰি নাযায়, গৈছিলে কিয়? তাকেতো, ঐ বিহুটো পালাই। অ পালে, সেইটো বিহু মইতো নাচিবলৈ সাজু। নাচিলিয়ে হব নেকি? আমাৰ বিহুৰ কাৰণে তই কি দিবি সেইটো ক? কিবা দিবি মানে, মই কিবা দিব লাগিব নেকি? অ হৈ নুচু যোৱা, তোক এনে উপদেষ্টা পাতিছক নেকি? তই দিবাই লাগিব, তাতে তই চাকৰি কৰা, তই বহুত দিব লাগিব। অ মোৰ ফালৰ পৰাও পইচা উলিয়াব খুজিছে? অ বৰমণি, বিহুৰ মূল মানুহবোৰে পইচা নিদিয়ে নহয়, উদ্যোক্তাহে লয়, সেইকাৰণে মোৰ নামটো উপদেষ্টাত ভৰাই লৈছে। ঐ নুচু যোৱা, কি কথা কৈছ ঐ তই, হা?
আমার ব্রহ্মই 10,000 টাকা দিম বলি কইছি কি 10,000 ও তই 5,000 দিবা লাগিব ও বৰমনি আপুনি পাগলি হৈছে নেকি 5,000 টকা দিলে দেখোন মই বলিয়া হৈ যাম আচ্ছা এটা কাম কৰক আপুনি বিহু চান্দা তোলা বহি এখন দিও মই কাৰবাৰ পৰা তুলি হলো 5,000 দিম তেনেকে দিলে নহব জানো অ হব দে তৰ ফালৰ পৰা 5,000 টকা আহিলে হব ৰ ৰ তোক এখন মই বহি দি আছো এ বহিখন আনিবাই পাহৰি লগ নহয় হব দে তোক মই আনি দিম খালি তই বিহুৰ আগতে জমা দিবি হব আপুনি চিন্তা নকৰিব মই জেনে তেনে বহিখন তুলি হলো আপোনাক 5,000 টকা দিম ও বৰমনি আৰ্টিষ্ট ভাল আনিব লাগিব বুজিছ নাই গা গৰম উঠিব লাগিব দুই এখন চেয়াৰ আৰু ভাগিব লাগিব মই তে যাং কাকো তিনিৰ লগত কথাটো পাতি চাং কাক আনিব পৰা যায় মই যাং দে অ যাক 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 বহিখন পালেই অপারেশন আৰম্ভ কৰি দিব লাগিব বিহুৰ নামত দুই এপইচা যদি পকেটত নোসোমায় তেনেহলে কিহৰ বিহু এইডাল আমলেট বনা কাকতিয়নি অ কাকতিয়নি অ ঘৰত নাই নেকি বলো কাকতিয়নি আরে কি হে বড়া দেউ লেলাউটিখিনি মুচি লওক আরে কি হে আজি দেখুন আহিয়ে কাকতিয়নিক বিচারিছে কথা কি নকব আর প্রয়োজন আছে নহলে জিতুহে বেজিয়ে খেদি ফুরিছে রক্ষা পাবলকে দিগদারি হইছে আরে সরকারে কিবা নতুন বেজির আসনি লছে নি সরকারে নহয় আপোনালোকে আপুনিও নিশ্চয় জড়িত থাকিব পারে আরে মই কিয় জড়িত থাকিম জড়িত নাথাকিলে ন আমাৰে সভাপতি হবলৈ কোনে প্ৰস্তাৱ দিবলৈ যাব সেইটো কথা হে বক বক একচুৱেলি প্ৰস্তাৱটো ময়ে দিছিলোঁ বুজিছেনে নাই সদায় সেই একেজন মানুহেই প্ৰেচিডেণ্ট একেজন মানুহেই ছেক্ৰেটেৰী আপুনি যদি ভালদৰে মন কৰে নহয় দেখিব ৰাস হওক পূজা হওক বিহু হওক সোণালী জয়ন্তী হওক ৰূপালী জয়ন্তী হওক সেই একেজন মানুহেই ছেক্ৰেটেৰী সেই একেজন মানুহেই প্ৰেচিডেণ্ট যেন ছেক্ৰেটেৰী আৰু প্ৰেচিডেণ্টৰ পদটো সিহঁতৰ বাপেকৰ সম্পত্তিহে খোলে আকৌ ক'ব কি কৰিব উপায়টো নাই ৰাইজে বিচাৰিছে মইতো হ'বই লাগিব ঠিক কৈছে আপুনি সেইকাৰণে ঘৰৰ সন্মুখত ইয়াত ছেক্ৰেটেৰী পোৱা যায় বা এইখন ছেক্ৰেটেৰী ঘৰ বুলি লিখি থ'ব লাগে যদি ইমানবোৰ কথা জানেই ভালেই হৈছে পৰম্পৰা এটা ভংগ হৈছে আপোনাৰ বৰাণী সভাপতি হৈছে নাই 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 সভাপতি হলে বোলে ডাঙৰ ডনেশ্যন দিব লাগে বহুত খৰচ কৰিব লাগে সেইকাৰণে আমাৰ এওঁ সভাপতি পদৰ পৰা ৰিজাইন দিছে অ বৰা দেউ তাকে মই ভাবিছো বোলো কোনে মোক মাতিছে আপুনি আহিল ভালেই হল আমাৰ এওঁ সভাপতি পদৰ পৰা ৰিজাইন দিছে অ ৰ'ব এইখন লওক সভাপতিৰ ভাষণ লিখা কাগজ যি সভাপতি হ'ব তাৰ কামত আহিব অৱশ্যে অমিয়াৰ সন্তানৰ কথাটো ক্লিয়াৰ কৰি ল'ব কাৰ কথা কৈছে কোন অমিয়াৰ সন্তান মই কিন্তু ধৰিব পৰা নাই অমিয়া সন্তান কি অমিয়া সন্তান নহয় আমাৰ বৰাণীয়ে হেনো সভাপতিৰ ভাষণৰ কাৰণে এই কনকলতা মহিলা সমিতিৰ বিউটি ডেকাৰ পৰা ভাষণ এটা লিখাই আনিছিল তাতেই বোধহয় কিবা অমিয়া সন্তানৰ কথা আছে কি চাওকচোন কি অমিয়া সন্তান চাওকচোন চাওক অমিয়াৰ সন্তান অৰিকা লিখোঁতে সটো এৰি থৈ গুচি গ'ল হ'ব লাগিছিল সন্মান হ'ল সন্তান মানে মানে মই পুৰা লাইনটো পঢ়ি দিছোঁ বিহুৰ লগত অসমীয়াৰ সন্মানৰ কথা জড়িত হৈ আছে অমিয়াৰ সন্তান নহয় কি চি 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 আমাৰ এওঁটো এনেকৈয়ে পঢ়ি গ'লহেঁতেন বাৰু মই আহোঁ দিয়ক এই এইবোৰ চন্ধালোঁ আৰু এই চিন্তা নকৰিব চিন্তা নকৰিব মই আছোঁ নহয় আমাৰ এওঁ আছে যিমান কাম কৰিব লাগে সকলো কৰি দিম চিন্তা নকৰিব মই আহোঁ দেই আচ্ছা বৰাণীয়ে কিমানলৈকে পঢ়া শুনা কৰিছিল কিবা জানা নেকি সুধি আহকগৈ যাওক অ'কে অমিয়াৰ সন্তান মই নিজে নিজে বৰ জেঙত সোমাই গ'লোঁ দেই বৰমণীয়া বহী এখন দি যাম বুলি ক'লে তাৰ পৰা 5,000 তুলি দিম বুলি কৈছোঁ 5,000 টকা এখন বহীত তুলিলে মোলৈ থাকিব কিটো বাপতি খাহোঁ বিহুটোত যদি দুটামান টকা পকেটত নোসোমায় সেইডাল বিহু হ'লে মহা সমস্যাত পৰিলোঁ
এতিয়া তোমালোকক মই যিটো ভাড়াঘৰলৈ লৈ যাম সেই ভাড়াঘৰ মালিকজন মোৰ একেবাৰে নলাগল লগা বন্ধু। অঁ সেইটো হয়, আৰ্টিষ্টো লাগিব। আচ্ছা মোৰ লগৰ আছে, লাগিলে ক'বা। ভালনে? ভালনে মানে যি ধুনীয়া অডিঅ' ভিডিঅ' বনাইছে, হিৰো হিৰোইনে যি ধুনীয়া কৰিছে নহয়, মই কৈছো নহয় দেখিলে এনেকুৱা লাগিব যেন সিহঁতৰ ৰিয়েল লাইফতো প্ৰেম আছে। আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে বেসমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ভি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ ইনো গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে আনৱান্টেড 21 ডেইজ গৰ্ভনিৰোধক গলি অন্নপূৰ্ণা ঘি ইজ গুড জুনিয়ৰ হৰলিক্স আমুল দ্য টেষ্ট অফ ইণ্ডিয়া প্ৰেগা কেম প্ৰেগনেন্সি ডিটেকশ্যন কিট অব খুশখবৰী ঘৰ বেঠে আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ। ঐ ৰচোন ৰ, এইখিনিতে কাৰোবাক সুধো বুজিছ, কেইদিনমানৰ বাবে ভাড়াঘৰ এটা নাপামনে? এহ তোৰহে কি উৎপাতখন লাগিল জানো, যদি একো নাপাওঁ ইমানবোৰ টকা পইচা এনেই যাব, তাতকৈ ঘৰৰ ওচৰৰ কেইখনে ঠিক আছিল জান। হে তেৰি, তই বুজা নাই কিয়, সেইকেইখনত নাচি তই কিডাল পাবি? টকা পইচা পালেহে, নাপালে কিয় নাপাবি? তোৰ নিচিনাকৈ কেইজনে নাচে দেখিছো নহয়। শুন, তোক মই গুৱাহাটীলৈ এনেই অনা নাই, এইবাৰ আমি গুৱাহাটী বিহুতলী গোটেইকেইখন ঝাৰু মাৰি নিব লাগিব, বাকী যোগাৰ মই চব কৰিয়েই থৈছোঁ, কিন্তু থাকিবলৈ ঘৰ এটা পালেই হ'ল। ঐৰা, কান্ধত ঢোল, দুটাকৈ বেগ, কাষত সেইপাত দুগদুগী, আমাৰ সেইফালৰ যেন পাওঁ ঘৰ। আমাৰ ঘৰ ককিলামুখত। ককিলামুখত ঘৰ, ইয়াত কি কৰিছা? ইয়াত মানে দাদা ঘৰ ভাড়া এটা বিচাৰি আছোঁ। হয় নেকি? এইবাৰ এই গুৱাহাটীত বিহু নাচিব, হোটেলত থাকিলে খৰচো বেছি হ'ব। বিহু নাচিব? মই এটা কথা বুজি পোৱা নাই, সেই বিহুৱা ককিলামুখত চোতালেই নাই নে গছৰ তলেই নাই, এই গুৱাহাটী বানপানীৰ মাজত যে নচুৱাবলৈ আনিছা? নহয় মানে দাদা, ভাল বিহুতলী নাই, যিকেইখন আছে টকা পইচাও কম দিয়ে, গুৱাহাটীত কেইবাখনো বিহুতলী আছে, গতিকে উপাৰ্জনো ভাল হ'ব। অ' সেইটো কথা, ভাল কৰিছা, তাৰমানে তুমি বিহু ৰাণী ন, বিহু সম্ৰাজ্ঞী। আচ্ছা ভাড়াঘৰ লাগে ন? এৰা, বৰ বেছি দামী ঘৰ নালাগে, আমি যেনে তেনে থাকিব পৰা হ'লেই হ'ব। ঘৰ অৱশ্যে আছে, পিছে থাকিব পাৰা নে নোৱাৰা, ঠিক আছে মই দেখুৱাই দিম। হেৰা, মোৰ মানে অসমীয়া সংস্কৃতিৰ প্ৰতি বৰ দুৰ্বলতা, এই ঢোলটো দেখিলে ৰুব নোৱাৰোঁ, একদম বজাওঁ বজাওঁ লাগে। দিয়াচোন দিয়া দিয়া, এচাপ মাৰি চাওঁ। অঁ ঢোলৰ মাৰিডাল নাই কিজানি, বেগতহে আছে, এটা লিখনকে চাওঁ বাৰু, কঁঠালৰ যেন পাওঁ। এটা কথা মোক বুজাই কোৱাচোন, তোমালোকৰ সম্পৰ্কটো কি? এখেত মোৰ স্বামী হয়। অ নহয় নহয়, ঐ তোক কি কৈছিলো? কিনো? নহয় মানে দাদা, আমাৰ বিয়াখন হোৱা নাই। অ এনেকে হলে ভাড়াঘৰ কোনে দিব, গোটেইখন দেখোন লেটিপেটি হ'ব। ঐ আমি বিয়া নোহোৱা বুলি ক'লে ভাড়াঘৰ দিব নি? হেৰা ৰবাচোন ৰবা, একচুৱেলি তোমালোকৰ বিয়া হৈছে নে নাই, সঁচা কথাটো কোৱা আকৌ। মানে দাদা কথা এটা আছিল। কি? আপুনি কিন্তু কাকো নক'ব দেই। এ তুমি কি বুলি ভাবিছা হে মোক, এই বাপতি হাঁহ বিহুৰ বাদ্যযন্ত্ৰত হাত দি কৈছোঁ, চাপৰ মাৰি কৈছোঁ, কেতিয়াও নকওঁ কোৱা। অ' কথা সেইটোৱে হৈ যাব, আজিকালি দুই নম্বৰী ডেকা সমাজত চলিয়েই থাকে, কিন্তু কোনো কথাহে আছে। আচ্ছা এটা কাম কৰোঁ, বুজিছা নাই, এতিয়া তোমালোকক মই যিটো ভাড়াঘৰলৈ লৈ যাম সেই ভাড়াঘৰ মালিকজন মোৰ একেবাৰে নলাগল লগা বন্ধু, তোমালোকে খালি এটা কাম কৰিবা, এই কথাখিনি তেখেতক নক'বা, অপকাৰ এটাই হ'ব, তেখেতে নিজকে ধৰ্ম যুধিষ্ঠিৰ বুলি ভাবে। এতিয়া ব'লা মই তোমালোকক ভাড়াঘৰটো দেখুৱাই দিম, দিয়া নেলাগে নেকি? অঁ ব'লা, ঢোলটো মই লৈছোঁ দিয়ক। অঁ লোৱা লোৱা, ঐ ব'ল ব'ল ব'লা বৈ। ইমান দিনে প্ৰেচিডেণ্ট প্ৰেচিডেণ্ট কৰি কপতে গংগা টোপটো হৈ থাকিলে, এতিয়া খৰচৰ ভয়ত ধুমকে ফুটি থাকিলে, এনেকৈ আৰু বিহু হ'বনে? আৰু মই মানুহজনীয়ে বাৰু হঠাতে প্ৰেচিডেণ্ট এটা ক'ৰ পৰা বিচাৰি পাওঁ এতিয়া, আৰু প্ৰেচিডেণ্ট প্ৰেচিডেণ্ট কৰি থাকিলেও নহ'ব নহয়, কত কামবোৰ পৰি আছে। অঁ মই কিবা বনাইছা নেকি?
ৰঙা চাহ একাপ বাকিব খুজিছো ৰ দিয়া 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 লাল চাহ একাপ খাবলৈ মোৰ অথনিৰ পৰা বিৰাট মন গৈ আছে কিবা মূৰটো কিবা অশান্তি হৈ আছে অসমখনৰ চিন্তাই মানে মোৰ মূৰটো কিবা অগধুৰ কৰি ৰাখে হয়নে হওক তেওঁ মইতো কেতিয়াবা কেতিয়াবা ভগৱানে তোক মূৰটো দিবলৈ পাহৰিলে বুলিয়ে ভাবোঁ কেনেকে কথাটো কৈ দিলা ন কি কথা কৈ দিলা চোৱাচোন ইমান ধুনীয়া মুখখনৰ সৈতে গোটেই গাটোৰ ওপৰত এইটো কি মই দেখিছো মই যিখিনি নাই দেখা সেইখিনি কথা কৈ আছো তথাপিও আছে যে সন্দেহ হ'ব আচ্ছা তোমালোকৰ বিহু কি হলে একো উমঘামে নোহোৱা হল যে জানো পাই বিহু কি হয় এই প্ৰেচিডেণ্ট বৰানীয়ে ৰিজাইন দিছে বোলে বুইছ এতিয়া ভাইচ প্ৰেচিডেণ্ট হিচাপে মোৰ মূৰতে দায়িত্বটো পৰে নেকি জানো ফুষ্টু হল কি যে অকৰা মানুহ নহয় কি দৰকাৰ ভাইচ প্ৰেচিডেণ্ট হবলে হলে ছেক্ৰেটেৰী হব লাগে বহুত বিহু সন্মিলনত বোলে ছেক্ৰেটেৰী হলে বছৰটোৰ কাৰণে একো কৰিবই নালাগে এ হব আমাৰ এইখন বিহু তেনেকুৱা বিহু নহয় নহয় আমি নিজে খৰচ কৰিম খালি মানুহবিলাকেহে খেলি মেলি লগাই আছে অ গান গাবলৈ কাৰোবাক মাতিব লাগিব নহয় অ সেইটো হয় আৰ্টিষ্টো লাগিব আচ্ছা মোৰ লগৰ আছে লাগিলে কবা ভালনে ভালনে মানে যি ধুনীয়া অডিঅ ভিডিঅ বনাইছে হিৰো হিৰোইনে যি ধুনীয়া কৰিছে নহয় মই কৈছো নহয় দেখিলে এনেকুৱা লাগিব যেন সিহঁতৰ ৰিয়েল লাইফতো প্ৰেম আছে আৰু সিহঁতৰ নাম কি আছিল জানা কেছেটখনৰ নাম আছিল শগুনে খোৱা 20 নে 21 আৰু এখনৰ নাম আছিল মৰুতি 11 বিৰাট ধুনীয়া হৈছে মাতিব পাৰা সাধাৰণ মানুহে শুনিব পাৰিবতো আৰে বিতৰ্ক কৰিছে কেলৈ শুনিব নোৱাৰিব বঢ়িয়া লাগিব মাতা নহয় আজিকালি আকৌ শুনিব নোৱাৰা বিহুহে গায় এটা কাম কৰ বুইছ এই প্ৰেচিডেণ্টৰ ৰেথাটো মৰি লওক ৰ তাৰ পাছত মই কথাটো পাতিম বুইছ অঁ তই চাহ খাব খুজিলি নহয় তই এটা কাম কৰচোন দেউতাৰক মাতি থৈ আগেচোন যা যদি খাই চাহ একেলগে বাকো ঠিক আছে আচ্ছা মাতিলে ক'বা মোৰো বহুত মিলাবলগীয়া থাকিব নহয় সিহঁতৰ লগত বিহু নাচি আছো দেখা নাই কি কৰি আছো ডিউটি কৰি আছো যি বিহু নাচি আছো দেখা নাই কি কৰি আছো ডিউটি কৰি আছো যি তোৰ নিচিনা ডিউটি সবে কৰিব পাৰে দে সুত্ৰিয়া নাচ শিকোৱা সেই বিপুল মাছৰ তাতকৈ ভালকে ডিউটি কৰিব যাম এৰি আপুনি কি কথা কব আছে পুলিচৰ ডিউটি আপুনি নাচৰ লগত তুলনা কৰিব আছে এৰি কি কব লগা আছে সোনকালে কওক এতে ডিউটি কৰি থাকোঁতে যদি কিবা হয় মই চাকৰি যাব তোক বিচাৰি তোৰ ৰুম লাগি গৈছিলং নাপাঙেচোন ঐ বিহুটো পালাই তই কি দিবি ক তাতে তো পুলিচত চাকৰি কৰা তোৰ বাহিৰা পইচাও বহুত আছে হে তেৰি মই আপোনাক বিহু বুলি কিয় দিম হে অৰি বিহু বুলি দিবাৰ কাৰণে ভগৱানে একজন একজন মানুহ চিলেক্ট কৰি পঠাইছিল আপোনাক ব্ৰহ্মই দিব কিনো কথা কোৱা ঐ ব্ৰহ্মইতো দিবই ব্ৰহ্মই দিলি তই দিবা নৰা বুলি কিবা কথা আছে নেকি হা কি ব্ৰহ্মই একলাই এনজয় কৰিব তইতো এনজয় কৰিবি কি মই এনজয় কৰিম এৰি ব্ৰহ্মণী অলপ মুখত লেকাম ৰাখি কথা ক'ব হে এইগিলাখন কথা যদি কোনোবা শুনে সাংঘাতিক ঘটনা হ'ব চি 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 তেৰি মই কি ভাবি থাকিলো আই চেহ কথাটো বৰ বেয়া হ'ল আই নাই নাই ৰাতি যাই পেলাই কাকুতিটাক কথাটো ক্লিয়াৰ কৰি দিব লাগিব ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবোন ভাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি আগ বঢ়ালে সুপার বেসমল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক গর্মি কুকারো সিম্ফনি লিভার্ক আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে বেসমল হিমালয়া স্পার্কলিং হোৱাইট ফ্ৰেজেল ভি ৱাশ ক্যান্ডিড ডাস্টিং পাউডাৰ
ইনো গুড নাইট এডভান্স অ্যাক্টিভ প্লাস স্যাভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার।